वेलकम बैक टू माई चैनल रियलिटी मोबाइल ब्लग और मोर चैनल एंटर आसामिज ब्लग आदरणी जानाइছোঁ आशा কৰোঁ আপোনালোক সকলো ভালেই আছে सेफ আছে লাইফটো পুৰা এনজয় কৰি আছে আৰু সুখত আছে আজি হ'ল সানডে এতিয়ানো কি সানডে এতিয়া সব বন্ধই প্ৰতিটো দিনেই বন্ধ হৈ গৈ আছে সো আসলতে প্ৰতিটো দিনেই এজ এ সানডে হিচাপে সবৰে গৈছে যেতিয়া মানুহৰ কাম কাজ চলি আছে তেতিয়া সানডে বুলি ক'লে বেলেগ এটা ফিলিংছ আছিলে মানে অফ ডে Oi, তোমার ইটো আছে না ইটো এটা ভাইটি হে উমা এটা ঐ নিজে নুখোৱা কো দিয়া আকৌ আচ্ছা সি নিজে নাখায় আকৌ এইটো তাৰ পৰা কাঢ়ি লৈ আহিছে দিয়া এনি নাখায় আকৌ কাঢ়ি লৈ আহিছে না সৰুৰ পৰা লোৱা হয় এইটো লোৱা ব'লা তুমি ব'লা ওপৰত থা সি নিজে নাখায় আকৌ আৰু এতিয়া সময় হৈছে কেইটা বাৰু এতিয়া সময় হৈছে 8:23 8:30 সম্পূৰ্ণ মানে 8:23 আৰু মোৰ কাম চব হৈ গ'ল মাত্ৰ ৰুমটো ঝাৰু দিবলৈ আছে আৰু ডাঙৰ বিছনাখন মানে বিছনাখন ঠিক কৰিবলৈ আছে বাকীখিনি সৰুখন হৈ গ'ল এই গাৰু কভাৰকেইটা কভাৰ লগোৱা নাই তাত কভাৰ কেইটামান পৰি আছে সেইটা লগাবলৈ আছে সিমানেই আছে আৰু এটাক দিছিলোঁ মিট খাবলৈ দিছিলোঁ আৰু এটাই নাখালে এটা খাই আছে তাৰপৰা কাঢ়ি ইটোৱে লৈ গুচি গ'ল আকৌ সেইটো আনি দিছোঁ নাটনি নাখায় কিন্তু চতুৱাই ভাল পায় ইটোৱে সেইটো কাৰণে এতিয়া ইমান গৰম উঠিছে নহয় লগত এইবোৰ লাগি কৰি মানে অৱস্থা নাই এটলা খিচিৰি বনাই কৰি মই আজৰি হৈ আছোঁ কিন্তু এতিয়া খিচিৰি নাখাব অকণমান দেৰিকৈ খাব কাৰণ এতিয়া উঠা বেছি দেৰি হোৱা নাই 8টা উঠিছে চাগে মানে 7টা শুই আছে তোমাৰলৈ হয়তো তোমাৰ হয়তো সি গা ধুলে ই গা ধোৱা নাই সি মানে পটি কৰিলে কিন্তু তাক গা পা ধুৱাই মই ফ্ৰেছ কৰাই দিলোঁ আৰু ই নাই কৰা ইয়াক যদি সি নকৰে তেতিয়াহ'লে তাক দেৰিকৈ ধুম মানে 10টা মানলৈ ধুৱাই দিম আজি বিচনাত উঠিলেগৈ এটাই খাই থকা দেখি আকৌ ইটোকো দৰকাৰ হ'ল তাকো দি দিলোঁ আৰু ললিপপ খাইছিলে মোক দি দিলে নাখালে তাক আকৌ ৱাইপছে মোহাৰি দিছোঁ হাত চাত বৰ আঠা লাগি যায় সি নাই খোৱা কিন্তু বাহিৰত আছেগৈ আৰু তাক চাইছে বাপেক ফ্ৰেছ হোৱাই নাই চ' মই অজৰাই দিওঁগৈ ফ্ৰেছ হ'বলৈ অঁ নিজে লৈছে সেয়ে বটলটো লৈ গৈ উৎপাত কৰিছেগৈ ঠিক আছে তেতিয়াহ'লে আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ এনেদৰে আশা কৰা আপোনালোকে ব্লগটো সম্পূৰ্ণ কৰিব শেষলৈকে আৰু ভাল লাগিলে ভিডিঅ'টোত লাইক কৰিব যিকোনো ফালৰ পৰা যদি ভাল লাগে তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি পোনপ্ৰথমভাৱে মোৰ চেনেললৈ আহিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে তেতিয়াহ'লে ভিডিঅ'টো কণ্টিনিউ কৰক মই লগ পাই আছোঁ অলপ দেৰিকৈ সেইটো উৎপাত কৰিছে মই তাত চাওঁগৈ কি হ'ল এয়া মোক কমপ্লেইন দিবলৈ আহিছে হাই কৰি দিয়ে নাখায় হাই কোৱা হাই নাখায় হাই কোৱা হাই কৰি দিয়ে এতিয়া ল'ৰা দুটা শুলে আৰু ল'ৰা দুটা শুওঁতে মই বাহিৰৰ ৰুমবোৰ মানে চববোৰ ভাবিছোঁ মচি দিওঁ কাৰণ তেহেঁতি তেতিয়া উঠিলে আৰু মোৰ মুচিবলৈ প্ৰব্লেম নাথাকে আৰু চাফা হৈ থাকিব তেহেঁতি খেলিব পাৰিব যিহেতু মানে খেলি থাকে বাহিৰত আৰু এতিয়া ক্লিনিঙৰ ওপৰত বেছিয়ে গুৰুত্ব দিবলগীয়া এতিয়া যিটোহে ছিটুৱেশ্যন হৈছে আৰু সৰু ল'ৰা ছোৱালী যিহেতু পৰিলে বস্তু খাই কৰে উঠাই কেতিয়াবা চকুৰেতো চব সময়তে দেখি ধৰিব নোৱাৰি চাই থাকিলেও গণ্ডগোল হয় সেইকাৰণে চাফাকৈ ৰখাটোৱে বেছি সুবিধাজনক প্ৰতিটো ক্ষেত্ৰতে মানে সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত বাচ্ছাৰ ক্ষেত্ৰত ক্লিনিঙৰ ওপৰত বেছি গুৰুত্ব দিব লাগে নহ'লে জাৰ্মছ হয় বা বিভিন্ন ধৰণৰ ইনফেকশ্যন হ'ব পাৰে সেই লেতেৰাবোৰৰ কাৰণে চ' চাফাটো ওপৰত গুৰুত্ব দি প্ৰতিটো বস্তু আচলতে চাফা কৰি থাকিব লাগে হয়তো কষ্ট হয় কৰিবলৈ মন নাযাব পাৰে কিন্তু তথাপিতো কৰিব লাগে আৰু নিজৰ সন্তানক চাফা পৰিৱেশ দিয়া চাফাকৈ ৰখাটো নিজৰ প্ৰতিজনী মাকৰে দায়িত্ব আচলতে হয়নে নহয়
আৰু এতিয়া আবেলি হ'ল 3টামান বাজিছে। অথনিৰ পৰা মই এতিয়াহে আকৌ ৰেকৰ্ড কৰিছোঁ। আচলতে মাজৰ সময়খিনিত ইটো সিটো কৰোঁতে থাকি গ'ল। এতিয়া কাপোৰকেইটা বাহিৰত আছিলে, শুকালে, সেইকেইটাকে সুমুৱাই দিছোঁ। ৰ'দটো ভালকৈ দিয়া নাই যদিও শুকালে আৰু কাপোৰবোৰ অলপ অলপ। ইমান ধুনীয়া পৰিৱেশ দেখিছেনে? আকাশখন দেখিয়ে মানে মনটো হাত পৰি যোৱা নিচিনা লাগিছে আচলতে। তাৰপিছত আপোনালোকক অকণমান দেখুৱাই দিওঁ, ইমান ধুনীয়া এটা পৰিৱেশ। আপোনালোকক নেদেখুৱাকৈ থাকিবতো নোৱাৰি, সেইকাৰণে দেখুৱাই দিলোঁ। আৰু বিশেষকৈ পথাৰখনৰ পৰিৱেশটো দেখিছেনে? আকাশখন ওপৰত নীলা, বগা, তলত গ্ৰীণ, মানে ইমান ধুনীয়া লাগিছে নহয়। বিশেষকৈ চকুৰে দেখা আকৌ কেমেৰাত এতিয়া বেছি ভাল লাগিছে। নাই নাই নাই, নহ'ব নহ'ব, নাই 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 নাই। মোৰডাল এনেকুৱা টেপা হৈ আছে, তিতি আছিলে যে বান্ধি হেৰি কৰি দিলোঁ, টেপা হৈ আছে মোৰ ভাগৰ। হেল্ল' এভৰিৱান, এতিয়া অকণমান আগফালৰ পৰা আহিলোঁগৈ, ঘৰৰ আগফালৰ পৰা আহিছোঁ। আৰু এতিয়া বাজিছে 5:10। লিপষ্টিক লগাইছিলোঁ, ল'ৰাই লিপষ্টিক এতিয়া ইয়াকে বাৰু অঁ আজি দুপাৰ গা ধুই অকণমান ঠাণ্ডা ঠাণ্ডা লাগিছে। তথাপিতো বতৰটো ধুনীয়া হৈ আছে। কাপোৰখিনি ভালকৈ তথাপিতো নাই শুকোৱা, মানে ৰ'দ ওলোৱাটো নহয়, সেইকাৰণে কাপোৰ আচলতে ভালকৈ শুকোৱা নাই। এইখিনি মেলি থৈছোঁ ইয়াতে। আৰু কিছুমান ডাঠ কাপোৰ নুশুকায়, কিবা উঠিছে। গৰমৰ দিনত বেছিকৈ মহাই থাকিলে। ফুলি এযোৰ পিন্ধি আছিলোঁ, তলাটো মানে হেৰাই থাকিলে। ল'ৰাৰ লগত মানে ধেমালি কৰোঁতে খুলি থৈছোঁ। এতিয়া কলেজ গৈছে অকণমান চাহ খালোঁ এতিয়া অকণমান দেৰি আগত। এতিয়া আৰু চাহ নাখাওঁ। পোৱালীকেইটাক খিচিৰি খুৱাবলৈ আছে। আজি খিচিৰি ৰাতিপুৱা বনালোঁ, নাখালে। ভাত খোৱালোঁ দুপৰীয়া। এতিয়া ভাবিছোঁ খিচিৰি খুৱাই দিম। এতিয়া অকণমান টাইম আছে বাৰু। ইমান ধুনীয়া বতাহ মাৰি আছে নহয়, ভাল লাগিছে। ফেনৰ বতাহতকৈ বাহিৰৰ বতাহতে ভাল লাগিছে। আৰু ডাঙৰটো পোৱালি আছে বাহিৰত বাৰান্দাত বাপেকৰ লগত খেলি। ভাবিছোঁ মই কেইটামান কাপোৰ ইস্ত্ৰি দি লওঁ। আচলতে বহাগতে এইকেইটা পিন্ধি ধুই কৰি থৈ দিছিলোঁ, ইস্ত্ৰি দিবলৈ থাকি গৈছে। কৈছোঁ নহয়, নিজৰ কিছুমান কাম থাকিয়ে যায়। যদি সময়ত মানে চাপ মাৰি কৰা নহয়, চেক বুজি কৰা নহয়, তেতিয়াহ'লে থাকিয়ে যায়। আৰু সৰুটোৱে আপোনালোকক হাই কৈছে, কেমেৰা দেখিলেই মানে হাই ক'ব লাগে বুলি জানে, শিকাব নালাগে। আৰু এতিয়া মই এডিটিং কৰি থাকোঁতে চাহ খাই আছোঁ। আচলতে কোনোবা এটা সময়ত ইমান ব'ৰ যেন লাগে নহয়, চাহ আচলতে খুব প্ৰয়োজন হৈ যায়। কাৰণ শুবও নোৱাৰি, কৰিব নোৱাৰি, আৰু এনি টাইম পোৱালীকেইটাক চাই থাকিবলগীয়া হয়। সেইকাৰণে আৰু মোৰ ব্লাউজটো ইস্ত্ৰি কৰা হৈ গৈছে অলপ, আৰু চাদৰ দুখনমান আছে, বেছিকৈ নাই। আৰু ভাবিছোঁ চাৰ্ট কেইটামানো কৰি দিওঁ ইস্ত্ৰি। মানে ইস্ত্ৰি কৰিবলৈ হ'লে আচলতে ওলাই থাকে ইটোৰ পিছত সিটো কাপোৰ। যেতিয়ালৈকে কৰা নহয় তেতিয়ালৈকে চব পেণ্ডিং হৈ থাকে। কিন্তু যেতিয়া ষ্টাৰ্ট কৰা হয় তেতিয়া মনত পৰি থাকে, আমুকটো আছে, আমুকটো আছে। আৰু অলপ থাকিয়ে গ'ল ইস্ত্ৰি কৰিবলৈ, বেলেগ এদিন উলিয়াব লাগিব। আৰু এতিয়া আমি চেঞ্জ হৈ ল'লোঁ। এতিয়া মই ইস্ত্ৰি কৰা নাই। আৰু এতিয়া পোৱালিটো চেণ্ডেল এপাত খোল খাই গ'ল, সেই এপাত মই আকৌ পিন্ধাই দিছোঁ। ইস্ত্ৰি কৰাটো বহুত মানে বৰ কাম, আৰু বিশেষকৈ কঁকালত ধৰি যায়। আৰু হাজবেণ্ডৰ চাৰ্ট এটা ইস্ত্ৰি কৰিব ল'লোঁ, কোচ বহি আছিলে। সেইকাৰণে অকণমান হাতেৰে মানে টানিও দিছিলোঁ, কিজানি কোচটো ভাল হৈ যায়। ইস্ত্ৰি দিয়াটো কোচটো মানে ভাল হোৱা নাই, আচলতে চাপ টাইপৰ বহি গ'ল। আৰু কাপোৰটো কটনেই, সেইকাৰণে ইস্ত্ৰিত পইণ্টটো চেঞ্জ কৰিবলগীয়া হৈছে। কাৰণ ইয়াত মই আগত ব্লাউজটো কৰিছিলোঁ, ব্লাউজটো কটন নাছিল সেইকাৰণে। আৰু এইখিনি মধুৰি ফ্ৰিজতে আছিলে, এইটো পকা। ভাবিছোঁ অকণমান জ্বলা চলা দি খোৱা যাওক, বতৰটো ভাল। খাই লওঁ বনাই। নেদেখুৱাম আপোনালোকক কেনেকৈ বনাওঁ, খালি ক'লা নিমখ আৰু ভোট জলকীয়া ৰস দি দিম আৰু সিমানেই। তাত আৰু বেলেগ যদি ভাজি থোৱা জিৰা গুড়ি আছে তেতিয়াহ'লে দিবলৈ ভাল হ'ব। আৰু এয়া দেখিছেনে মোৰ আবেলি ৰুমটোৰ অৱস্থা, এই অৱস্থা নাই। ইস্ত্ৰি দি আছিলোঁ, বাকচ পৰি আছে। আৰু পোৱালীয়ে মধুৰি লৈ আহিছিলে, মধুৰিটো পৰি আছে। আৰু এইফালে হাজবেণ্ডৰ মোবাইল, চব মানে
অৱস্থা নাইকিয়া হৈ আছে। এতিয়া 6টা বাজি গ'ল আৰু আমি দুইজনে মিলি ইস্ত্ৰি কৰিলোঁ। মানে মই প্ৰথমতে ব্লাউজটো কৰিলোঁ, চাদৰখন কৰি পেলাইনি মই মানে ভালকৈ ইস্ত্ৰি বহাব নোৱাৰোঁ, তাই ভালদৰে পাৰে, কিন্তু তাই কৰিলে। আৰু এতিয়া বাকীখিনি তাই কৰিলে, মানে চাৰ্ট এটা কৰিলে, চাদৰ এখন, দুখন, আৰু তাই নিজৰ আছিলে সেয়া কৰিলে। আৰু পোৱালি দুইটা এতিয়া বাহিৰত আছে আগফালে। মই তাৰ আগতে গোটেইখিনি চাফা কৰি লওঁ ৰুমটো। সেইটো ডেইলি কাম মোৰ, ইভিনিং ৱৰ্ক এইটো মোৰ ৰুমটো চিজিল কৰি লওঁ। ঠিক আছে, লগ পাম অকণমান দেৰিকৈ, চাই থাকিব ভিডিঅ'টো। আৰু এতিয়া মই ৱাৰ্ড্ৰবটো অকণমান ঠিক ঠাক কৰি লওঁ, গোটেই অৱস্থা নাইকিয়া হৈ আছে। ভাবিছোঁ যিমানখিনি পাৰোঁ সিমানখিনি মই ঠিক ঠাক কৰি লওঁ, নহ'লে তেনেকৈও থাকি যায়। গোটেইখিনি নকৰোঁ আৰু, কিন্তু অলপ যিবোৰ নকৰিলে নহয়, চকুৰে দেখি খচখচাই থাকে, তেনেকুৱা ধৰণৰ মানে মেচিবোৰ ঠিক কৰি লওঁ। আচলতে ৱাৰ্ড্ৰবটো যেতিয়া খোলা যায় তেতিয়া যেতিয়া ক্লিন মানে চববোৰ অৰ্গেনাইজ হৈ থাকে তেতিয়া দেখি ভাল লাগে। আচলতে মই ৱাৰ্ড্ৰবটো বেলেগ ধৰণে অৰ্গেনাইজ কৰিম, কিন্তু তাৰ কাৰণে মোক বস্তু কেইটামান লাগিব, যিটো এই ক'ভিডৰ চিটুৱেশ্যন, এইবোৰ লকডাউন চব ক্লিয়াৰ হৈ লওক, তাৰপাছত মই আনি তাৰপাছত অৰ্গেনাইজ কৰিম, আপোনালোককো দেখুৱাম। সেয়াই আৰু। এতিয়া মই গোটেই কাপোৰবোৰ আকৌ জেগাত থৈ লৈছোঁ, নহ'লে মানে নাছিলে, ব্লাউজবোৰ যাৰ তাৰ লগত মিলাই পিন্ধা হয় যে, চ' এক্সট্ৰা হৈ আছিলে। চ' মই চববোৰ মানে পেয়াৰ কৰি থৈছোঁ। আকৌ যোনটো য'ত থাকিব লাগে, যোনটো ব্লাউজ যাৰ লগৰ, এই মুগা কালাৰৰ ব্লাউজটো শাৰীয়ে আচলতে, কিন্তু বহুতৰ লগত মিলে। চ' মই বহুতৰ লগত তেনেকৈ কম্বাইন কৰি পিন্ধোঁ। আৰু মোৰ শাৰী কালেকশ্যনো মই আপোনালোকৰ লগত অতি সোনকালে শ্বেয়াৰ কৰিম। মোৰ শাৰীবোৰ মই ক'ৰ পৰা লৈছোঁ, কিমান দাম, আৰু কেনেকুৱা আছে মোৰ ওচৰত শাৰী কালেকশ্যন, চব শ্বেয়াৰ কৰিম। চাই থাকিব ভিডিঅ'বোৰ আগলৈ, তেতিয়া নিশ্চয় আপোনালোকে দেখা পাব। কিন্তু বৰ্তমান সময়ৰ অভাৱত আপোনালোকে সেইটো ভিডিঅ' অকণমান দেৰিকৈ পাব। আৰু এতিয়া মোৰ অৰ্গেনাইজ কৰি হৈ গ'ল। আৰু এইখিনি খাৰু এনেদৰে মই বক্স এটাত থৈ দিছিলোঁ, কফি মগৰ যিবোৰ বক্স থাকে তেনেকুৱা এটাত থৈ দিছিলোঁ। এইখিনি আচলতে মোৰ আঙুঠি পিন্ধোৱাত দিয়া খাৰু। আৰু এতিয়া মই চববোৰ বেলেগ ছেপাৰেটকৈ য'ত ৰাখোঁ বস্তু ৰাখি থৈছোঁ। পোৱালি কাপোৰবোৰ এনেদৰে বক্সত থওঁ, তেতিয়া বেছি সুবিধাজনক হয়। আৰু আজি এই ব্লগটো মই ইয়াতে সমাপ্ত কৰিছোঁ। অন্য এটা নতুন ব্লগত লগ পাম। আজিলৈ আহিছোঁ, বাই বাই, গুড নাইট।